কেলিফৰ্ণিয়াত বিধ্বংসী বনজুই শতিকাটোৰ সবাতোকৈ ভয়ংকৰ বনজুইত ভস্মীভূত বিউট কাউণ্টি প্ৰাণহানি 9 জনৰ 20,000 একৰ ভূমিৰ বনাঞ্চল যাহ কিমান ভয়ংকৰ হ'ব পাৰে এই বনজুই নৰ্দাৰ্ণ কেলিফৰ্ণিয়াৰ বিস্তীৰ্ণ অঞ্চল মুহূৰ্ততে এফালৰ পৰা গ্ৰাস কৰিছে বনজুয়ে স্বৰ্গ সদৃশ কেলিফৰ্ণিয়া জ্বলিছে আৰু নিবিষতে যাহ গৈছে 6,700 গৃহ ব্যৱসায়িক প্ৰতিষ্ঠান গৃহহাৰা হৈছে সহস্ৰাধিক লোক নিখোজ 35 জন লোক স্কুল বাছ সহ বহু গাড়ী বনজুইত জ্বলি ছাই হৈছে সাগৰৰ পাৰত আৰু ৰাজপথত গৃহহাৰাৰ আশ্ৰয় গ্ৰহণ বনজুই নিয়ন্ত্ৰণৰ বাহিৰলৈ যোৱাত জৰুৰী অৱস্থা ঘোষণা হৈছে হেলিকপ্টাৰেৰে আকাশমাৰ্গৰ পৰা জুই নিৰ্বাপনৰ চেষ্টা কলা ধোঁৱাই সমগ্ৰ অঞ্চল ছানি ধৰাৰ বাবে উদ্ধাৰ অভিযান ব্যাহত হয় বনজুয়ে এক প্ৰকাৰ শ্মশানত পৰিণত কৰে স্বৰ্গপুৰী নৰ্দাৰ্ণ কেলিফৰ্ণিয়াৰ বিস্তীৰ্ণ অঞ্চল সেউজ গছ-গছনি ঘৰবাৰী বাট-পথ গাড়ী ভস্মীভূত হয় বিধ্বংসী বনজুইত ইণ্টাৰনেশ্যনেল ডেস্ক প্ৰাগ নিউজ